সকলোকে নমস্কাৰ এই ইউটিউব চেনেলটোলে আজি মূল বিষয়টো হৈছে যে ইউটিউবৰ পৰা আমি টকা কেনেকৈ ঘটিব পাৰিম। আজিকালি সকলোৱে ইউটিউবত ভিডিঅ' দি ইউটিউবৰ পৰা টকা ঘটিব বিচাৰে, কিন্তু তাৰ লগত কিছুমান গুৰুত্বপূৰ্ণ কথা আছে আৰু সেইবোৰৰ ওপৰত আজি অলপ আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া কথা হৈছে কি, আমি প্ৰথম কথাটো আমি গুৰুত্ব দিব লাগিব যে ৰাইজে পাব্লিকে আমাৰ ভিডিঅ' কিয় চাব, আমাৰ ভিডিঅ' ভিউবোৰ কেনেকৈ বাঢ়িব, আমি কেনেকুৱা বিষয় কেনেকুৱা টপিক আমি ভিডিঅ' ইউটিউবত দিলে আমি ইউটিউবৰ পৰা উপাৰ্জন কৰিব পাৰিম। আৰু এইটো সময় লাগিব একেবাৰে হ'লেও 6 মাহ, একেবাৰে কমকৈ হ'লেও আমি 6 মাহত প্ৰত্যেক সপ্তাহে এটা ভিডিঅ', প্ৰত্যেক মাহত 4টা ভিডিঅ', 6 মাহত 24টা ভিডিঅ' আমি আপলোড কৰিব লাগিব। আৰু সেই ভিডিঅ'ৰ বিষয়কেইটা অতি গুৰুত্বপূৰ্ণ হ'ব লাগিব, যাতে ৰাইজে সেই ভিডিঅ'টো বাৰে বাৰে চায় আৰু ৰাইজে চালে আমি আমাৰ ভিডিঅ'ৰ পৰা উপাৰ্জন কৰিব পাৰিম। গতিকে সকলোৱে প্ৰথমতে নিজৰ এটা বিষয় বাছি লওক। বস্তুটোৰ বিষয়টো ভাবোঁতে আমি যিটো টপিকৰ ওপৰত ভিডিঅ' দিম সেই ভিডিঅ'ৰ বিষয়টো বাছনি কৰোঁতে সদায় সাৱধান, যাতে ৰাইজে সেই ভিডিঅ'টো আঁকোৱালি ল'ব পাৰিবনে নাই সেই বিষয়ৰ ওপৰত আমি গুৰুত্ব দিব লাগিব। যেনেকৈ ভাল পায়, যি বিষয়ৰ ওপৰত ভাল পায়, এটা আকৰ্ষণীয় ভিডিঅ' বনাওক আৰু সেই ভিডিঅ'টো আপলোড কৰক আৰু ৰাইজে আপোনাৰ ভিডিঅ' ভাল পালে চাব। আৰু 6 মাহলৈ নেৰা নেপেৰা এটা কষ্ট কৰক ভাল ভাল বিষয়ৰ ওপৰত ভিডিঅ' দিবলৈ, আৰু আপোনাৰ উপাৰ্জন ষ্টাৰ্ট হ'ব। আজিলৈ ইমানেই, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, এটা নতুন বিষয়ৰ সৈতে। আকৌ কৈছোঁ, চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু প্ৰেছ দ্য বেল আইকন, যাতে আকৌ নতুন ভিডিঅ' আহিলে আপুনি আপোনাৰ ফোনত ন'টিফিকেশ্যন পায়। জয় অসম।